তীব্র হত বাবলে আরম্ভ হৈছে তিউ নৈৰ পানী তিউ নৈৰ বাৰণী পানী তীব্র হত গবলৈ ধৰিছে হেহে কোনো ফালে তামানে ৰাস্তা ঘাট মঠাৰি নোৱা নাইকিয়া হৈছে মানুহবিলাকে থকা যথেষ্ট অসুবিধা হৈছে গৰু ছাগলী ৰখাৰ বহুত দিগদাৰ হৈছে কিন্তু আমাক চৰকাৰীভাৱে কোনো পৰিদৰ্শনো কৰা নাই আৰু আমাক একো দিয়াও নাই প্ৰশাসনৰ মানুহ আহিছে নেকি ইয়াত কোনোবা বৰ্তমানলৈ অহা নাই কাৰণ ইমান ভিতৰত মানুহ আছে কিমানটা পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে এতিয়ালৈকে এই মানে এতিয়ালৈ মোটামুটি বহুত হাজাৰ পৰিয়াল হ'ব ঘৰত কিমানমান পানী উঠিছে আপোনাৰ মোৰ বৰ্তমান সৰু টেঙাটো পানী টেঙাটো পানী আৰু এতিয়া যিটো মানে তীব্ৰ গতিত হ'ব বুলি আৰম্ভ কৰিছে কিমান মানে কিমানটা অঞ্চল মানে ডুব যাব এইটো ধৰক আমাৰ এইটো ছাইডৰ পৰা ৰেললাইনৰ পৰা এইটো ছাইডত মোটামুটি আটাইখিনি গৈছে পূৰ্ণিমাৰা ভালুকী বালিবেৰা চাদাবৰি ভটাৰখা নিষ্খানা পাতিগেৰা কঁঠালমুৰা একেবাৰে বাথলতাৰী আদিলৈকে প্ৰশাসনৰ মানুহ আহিছে নেকি কোনোবা কোনোবা বৰ্তমানলৈ অহা নাই ৰাতিলৈকে যদি এনেকুৱা সোঁত বহি থাকে আচলতে আপোনালোকৰ ঘৰ মানে ডুব যাব বোলে সন্দেহ আছে সন্দেহ আছে কি ক'ব জিলা প্ৰশাসনক জিলা প্ৰশাসনক আমিনো কেনেকৈ কি ক'ম আমি এতিয়া গাঁৱৰ সভাপতি সম্পাদক চেক্ৰেটাৰীবিলাকক জনাইছোঁ সিহঁতে হয়তো নিশ্চয় উদ্ধাৰৰ বাবে কিবা আচলতে তৎপৰ হৈছে নেকি জিলা প্ৰশাসন একো হোৱা নাই মানে বৰ্তমানলৈ যোগাযোগ কৰা নাই আপোনালোকৰ যোগাযোগ কৰা মানে ওলাই অহা মানুহৰ সুবিধাই নাছিল ৰাতিৰ ভিতৰত যদি আচলতে মানে ঘৰৰ ওপৰলৈ পানী উঠিব পাৰে আচলতে গছৰ বহুকেইডাল মানে গছ মানে মানে তল গৈছে আপোনাৰ বুৰ গৈছে মানে নৈৰ কাষতে যিমান গছ আছে উভালি গৈছে যদি ঘৰলৈ পানী উঠিব পাৰে তেনেস্থলত কিন্তু আপোনালোকৰ মানে ঘৰখনলৈ মানে বিপদ মাতি বিপদ আহিব পাৰে নিশ্চয় তেনেস্থলত জিলা প্ৰশাসনক এতিয়া মানে এই দিনৰ সময়তে কিবা দাবী জনাব নেকি আমি অনুৰোধ আমি অনুৰোধ কৰি আছোঁ তাই খালি আমাৰ গৰু ছাগলীকেইটাৰ কাৰণে কমচে কম অলপ দানা দিয়ক আৰু কমচে কম যিখিনি বান্ধি দিত সেইখিনিকে অলপ অলপ দুই এক মুঠি অন্ন দিলেও সেইখিনি আমি চৰকাৰৰ ওচৰত দাবী জনাব বিচাৰিছোঁ কেনেকৈ আহিছে ইমান এটা এখন চাইকেল লৈ ইমান এটা মানে তীব্ৰ হতৰ মাজত উপায় নাই উপায় নোহোৱাৰ কাৰণে আহিছোঁ নাহিলেই নহয় হয়তো গাখীৰ দুই লিটাৰ আছে এইখিনি দি কিবা অলপ মুখ্যমন্ত্ৰীয়ে কৈছে কিন্তু আচলতে বানপীড়িত ৰাইজক মানে সাহাৰ্যৰ পৰা মানে আচলতে সকলো মানে সুবিধা প্ৰদান কৰিব মানে জিলা প্ৰশাসনক নিৰ্দেশ দিছিল কিন্তু তেনেস্থলত কিন্তু জিলা প্ৰশাসন মানে এতিয়াও মানে আচলতে চকু কুলি মিলা মানে মানে ভাওজৰি আছে বৰ্তমানলৈ কোনো অহাও নাই আৰু আমি একো খবৰো পোৱা নাই গতিকে সেইকাৰণে আমি দাবী জনাব বিচাৰি আছোঁ কিন্তু আহিলে আমি জনাব পাৰিম কিন্তু আমি এতিয়া ক'ত কেনেকৈ বিচাৰিছোঁ এই পানীৰ মাজত তিহুনৈৰ পানী বাঢ়িবলৈ আৰম্ভ কৰিছে কি ক'ব এতিয়া কি ক'ম মানে সেয়া ৰাস্তা ঘাট আকৌ বান্ধা নাই গাঁওবাৰৰ বানপানীৰে ৰাস্তা ঘাট বহি আছে আকৌ নকল্লাক চৰকাৰে সেইকাৰণে আমাৰ এই অৱস্থা হৈছে এইখিনি মানুহ মূৰত টোপোলা এটা লৈ কলৈ গতি কৰিব ঘৰক লগি যাব আহিছোঁ এইকেইটামান চাউল লৈ আৰু ঘৰক লগি এইকেইটা চাউলকে লৈ ঘৰক লগি যোৱাৰ কাৰণে আহিছোঁ আৰু সৰু সৰু চলি আচলতে কি ঘৰখনে ঘৰখনত মানে একো বস্তু নাই নাই একো নাই আৰু বিস্তাৰ পানী উঠিছে নাও চলি দুটা এটা সাত বৈছিলা এটা ছয় বৈছিলা এটা তিন বৈছিলা জিলা প্ৰশাসনৰ পৰা কিবা সহায় পাইছে নাই আকৌ খাদ্য আকৌ বনায় গৰু ছাগাল মানুহ গৰু আকৌ বনায় খাদ্য এই মানে যেতিয়া মানে বাৰণী পানী এতিয়া মানে বিস্তীৰ্ণ অঞ্চল ডুব পেলাই ডুবি পেলাইছে কিমানটামান পৰিয়াল মানে ধ্বংস মানে ক্ষতিগ্ৰস্ত হ'ব এতিয়াতো বহু হাজাৰ মানুহ হ'ব বহু হাজাৰ মানুহ হৈছে এতিয়া কিন্তু তীব্ৰ গতিত মানে সোঁত বহিব একেবাৰে আৰু সিফালে ভাঙিয়ে নদী ভাঙি গৈছে দুই তিনি জেগাত মানুহৰ অৱস্থা একেবাৰে উপায় নাই নামনি অসমৰ নামনি অসমখন মানে আচলতে প্ৰতিবাৰে বাৰিষাতবোৰ যায় কিন্তু চৰকাৰে কিন্তু এতিয়ালৈকে একো পদক্ষেপ গ্ৰহণ কৰা নাই কি ক'ব সেয়া চৰকাৰে মানে নকলো ৰাস্তা দিছে কিন্তু কাম কাম নকৰে পইচা নাই ৰাইজে ঠিকাদাৰে খায় না মানুহে খায় ক'ব নোৱাৰোঁ আৰু মুঠতে কাম কৰা নাই একো আৰু